নমস্কাৰ, মই ভায়োলিনা দাস। মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম বিহু আদৰণি, কবি মিত্ৰদেৱ মহন্ত। শুনা ওচতাই পেপাতি বজায়, ৰঙালীক আহা লৈ পদূলিমুখত বাট চাই চাই থাকিম কিমান ৰৈ। আনিলো জেতুকা, আনিলো থেৰেজু, আনিলো বৰহম থুৰি, মাখিয়তী পাতে তৰাৰ পঘাৰে আউলা পেলালো জুৰি। আনিলো হালধি, থেকেৰা বেঙেনা, সাজিলো বাহত চাত, ঢোল টকা পেপা সুগৰ কৰিলো, সাৰিলো চোতাল বাট। আয়ে কাটিলে শালৰ গামোচা, আঁচুৰ ভমকা ফুল, বায়ে আনি থলে সোপালৈ বুলি ৰঙচা কপৌ ফুল। বহল পাতেৰে নাহৰৰ ডালি পিতাই আনিলে গৈ, খুৰীয়ে পাতিলে মজিয়া থোলা তিলগুৰ দিহাকৈ। আইতাই মচি থাপনা ৰাগ থৈছে সেন্দুৰিকৈ, নৰবাচতাই কাবৌ কৰিছোঁ আহা ৰঙালীক লৈ। ধন্যবাদ।